হেই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মোৰ অন্য এটা ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি বনাইছোঁ ছাগলী মাংস অমিতাৰ লগত গতিকে মই কেনেকৈ বনাওঁ কি ধৰণে বনাইছোঁ সকলো আপোনালোকৰ আগত শ্বেয়াৰ কৰিব ওলাইছোঁ গতিকে আপোনালোকে যদি এনেকৈ বনাই নাই খোৱা খাব পাৰিব গতিকে তাৰ আগতে এয়া চব্জিখিনি আগে মই কাটি লৈছোঁ চব্জি মানে অমিতা যিহেতু দিম অঁ অমিতা এটা আছিলে সেই অমিতা কাটি লৈছোঁ অমিতাটো কুমলীয়া হয় তথাপিও ঘৰত এইটোৱে আছিলে গতিকে এইটোকে দিছোঁ আৰু তাৰপৰা লগতে আলু কাটি লৈছোঁ লগতে পিঁয়াজ ছাগলী মাংসত পিঁয়াজৰ পৰিমাণটো অকণমান সৰহকৈ লাগে গতিকে পিঁয়াজ কাটি লৈছোঁ আৰু এইখিনি এতিয়া ভালকৈ মই ধুই ল'ম ছাগলী মাংসৰ পৰিমাণ চাই মই বস্তুবোৰ লৈছোঁ গতিকে বেছি নাই গতিকে তাৰ অনুপাতে মই চব্জি আৰু পিঁয়াজো এনেকৈ লৈছোঁ আৰু এতিয়া চব্জিবোৰ ভালকৈ পানী তিয়াই থৈ দিওঁ কাৰণ এইবিলাক আজিকালি বহুত দৰৱ দিয়া থাকে গতিকে চব্জিবোৰ কাটি অলপ দেৰি নিমখ পানীত তিয়াই থ'লে ভাল হয় যদি দৰৱ দিয়া থাকে দৰৱবোৰ ওলাই যাওঁ সেনেকৈ ওলাই যায় আৰু আৰু এতিয়া মই শুকান মছলাখিনি অকণমান ভাজি ল'ম লং ইলাচি আৰু ডালচেনি এইকেইটা লৈছোঁ অকণমান ধনিয়া গুটি আৰু অকণমান জিৰা গুটিকেইটা লৈ পিনে এতিয়া কেৰাহী এখনত এইখিনি মই শুকানকৈ ভাজি ল'ম ছাগলী মাংস এইটো মছলা দিলে খুবেই ভাল লাগে বেলেগ মছলা পেকেটৰ মছলা দিয়াতকৈ মই পেকেটৰ মছলা বেছি ইউজ নকৰোঁ এইকেইটা মই নিজেই চবৰে ঘৰতে থাকে গতিকে ছাগলী মাংসত এই মছলাটো দিলে বেছি ভাল আৰু এইকেইটা মছলাখিনি শুকান মছলাখিনি ভাজি ল'ম ইয়াৰ পৰা এটা ধুনীয়া এটা গোন্ধ ওলাব যেতিয়া গোন্ধটো ওলাব এইখিনি নমা নমাই ল'লেই হৈ যাব এতিয়া মই অকণমান তেল দিছোঁ ইয়াতে মই এফাল পিঁয়াজ দিছোঁ অকণমান ৰঙচুৱাকৈ ভাজি ল'ম লগতে এফাল মই বিলাহী দিম এইখিনি মানে পিচি ল'ম পিঁয়াজটো আকৌ দিয়া হ'ব কিন্তু এইখিনি মই শুকান মছলা যেতিয়া মই এতিয়া গৰম কৰিলোঁ সেইখিনিৰ লগত এই পিঁয়াজ ৰচুন পিঁয়াজো দিম ৰচুনো দিম এইখিনি মানে পিচি ল'ম এইখিনি পিঁয়াজ আৰু বিলাহী এফাল এফাল ল'লোঁ আৰু ৰচুন ৰচুন লৈছোঁ সেইখিনি ভাজি লোৱা নাই কেঁচা ৰচুন লৈ লৈছোঁ আৰু শুকান মছলাখিনি মিক্সিত মই ইয়াত পিচি ল'লোঁ দেখিলেনে এইখিনি এইটো মছলাই মই ব্যৱহাৰ কৰোঁ ছাগলী মাংস এতিয়া একেখন কেৰাহীৰে তেল দিয়া হ'ল গৰম হ'ল আৰু তেলতে মই এটা ইলাচি এটা লং দিছোঁ দিয়াৰ লগে লগে পিঁয়াজ দিছোঁ দুটা পিঁয়াজ কাটি লৈছোঁ এয়া পিঁয়াজখিনি ভালকৈ মই ধুনীয়াকৈ ভাজি ল'ম ৰঙচুৱাকৈ ছাগলী মাংসত যিহেতু মছলাটোৱেই মেইন প্ৰথম ভজাটোৰ লগতে গতিকে এইখিনি হয় ছাগলী মাংস বৰ বেছি নহয় সেইকাৰণে মই পিঁয়াজৰ পৰিমাণটো কমকৈ ৰাখিছোঁ আৰু যিখিনি মছলা মই পিচি থৈছিলোঁ এতিয়া তাৰ দুচামুচমান এতিয়া মই তেলতে ব্যৱহাৰ কৰিম এই পিঁয়াজখিনিৰ লগতে আৰু বাকী যিখিনি থাকিব সেইখিনি মই পাছত ব্যৱহাৰ কৰিম এতিয়া এই পিঁয়াজখিনি ভালকৈ ভাজি উঠাত মই ইয়াতে তেলতে মানে নিমখটো দি দিছোঁ নিমখ পৰিমাণটো সৰহকৈ ৰাখিছোঁ কিয়নো দৰকাৰ হ'বই নিমখ মাংসখিনি দিম যিহেতু পানীও দিয়া হ'ব লগতে হালধি দি পিনে এইখিনি মছলাখিনি মই ভাজি আছোঁ মছলাখিনি দেৰি নাযায় আৰু কেৰাহীত লাগি নাথাকে তাৰ বাবে পিঁয়াজ অকণ পানীও অকণমান দি দিছোঁ এইখিনি দিয়াৰ পিছতে ছাগলী মাংসখিনি মই এই মছলাখিনিৰ লগত ধুনীয়াকৈ মই ভাজি থাকিব লাগিব এইডোখৰেই মেইন হয় বাকীটো বাৰু একো কৰিব নালাগে আৰু অকণমান কাশ্মীৰী লালমিচ দিবলৈ পাহৰি গৈছোঁ সেয়াও দি দিলোঁ দহ মিনিটমান ঢকাৰ পিছতে ইয়াৰ দিছে ন পানীৰ পৰিমাণটো অকণ শুকাই গৈছে গতিকে এইখিনি সময়তে যিখিনি মই মছলা পিচি তৈয়াৰ কৰি থৈছিলোঁ এইখিনি এইখিনি দি দিম আৰু যিখিনি মিক্সিত লাগি থৈছে তাতো মানে পানী অকণমান গুলি পেনে এই মাংসখিনিত মই দি দিম এই মাংসখিনি মই কেৰাহীত ভাজিছোঁ কিন্তু পাছত মই কুকাৰৰ কুকাৰত দিম কাৰণ ভালদৰে সিজি উঠিবৰ কাৰণে আৰু লাষ্টত যেতিয়া মই কুকাৰত দিব সময় হৈছে তেতিয়াতে মই অমিতা আৰু আলুকেইডোখৰ দিছোঁ অমিতাকেইডোখৰ ডাঙৰ ডাঙৰকৈ কাটিছোঁ কাৰণ কুকাৰৰ দিন যিহেতু সোনকালে সিজি উঠিব গতিকে এইখিনি মই দেৰি কৰি দিয়া হৈছে সেইখিনি মাংসখিনিৰ লগত অকণমান ভাজি লৈছোঁ যাতে মছলাৰ যিবোৰ আছে সেইবোৰ অমিতা আলুত সোমাই পৰে তাৰপিছতে মই ইয়াতে পানী যোগ কৰিছোঁ গৰম পানী যিমান আপোনাৰ লাগে গ্ৰেভিটো সেইটো অনুপাতে আপোনালোকে পানীটো যোগ কৰিব মোৰ বৰ বেছি নালাগে এয়া আৰু কুকাৰতো দিম যিহেতু শুকাব গতিকে ইমানকণ দিলে হৈ যাব মোৰ আৰু এইখিনি আৰু এতিয়া এই মাংস কেৰাহীৰ পৰা মই কুকাৰলৈ লৈ যা মানে দিম কুকাৰত মানে হুইছেলটো মৰাম নহ'লে কেৰাহীত ভাজি থাকিলে বহুত টাইম লাগিব গতিকে সোনকালে সিজি উঠিবৰ কাৰণে কুকাৰতে দি দিম মাংসখিনি আৰু ঢাকোনখন মাৰি পেলাই ছটা সাতটা হুইছেল মাৰিবলৈ এৰি দিম আৰু কৰিবলৈ একো নাই লাষ্টত যদি আপোনালোকৰ ধনিয়া আছে দিব পাৰে আৰু এইফালে মোৰ ছাগলী মাংসখিনিও ৰেডি হৈ গ'ল দেখিছেনে কালাৰটো কিমান ধুনীয়া উঠিছে আৰু অমিতা আলু মাংস সকলোবোৰ ধুনীয়াকৈ সিজি উঠিলে গতিকে আপোনালোকে যদি এনেকৈ বনাই নাই খোৱা বনাই খাব কেতিয়াবা এনেকৈ চিম্পুলকৈ বনাই খাই খুবেই ভাল লাগে গতিকে মোৰ আজি ভিডিঅ'টো ইমানেই আছিলে ভাল লাগিলে যদি লাইক কৰিব ভিডিঅ'টো